সুন্দরপুর গেস্ট হাউস সহযোগ করেছে হিমালয়া নিম ফেস ওয়াশ আর ডিএনডি মচ্ছরো কা ইএনডি ও ভাইজান কি হল লিস্ট দিলে হে হেখন মডর আর কি হর ম্যাডাম জনিয়ে মানে মানুহ বিচাই না পালে আও এ মডাহি দালকে পালে গে মালিক মদ খাতো মত মানুহর ধর্ম জন আসলে মর্দুয়া আছে হি মদ খাবাই মালা মারকে আমি কেন হলে হিজিরা এখেতে বিয়া খাবলে নুপুয়া দুখত প্রলাপ বকিছে হেবর বাদ দিয়া এটা কি করিব পারি সেটো ভাবা ম্যাডাম ইয়ালা বেশি করে দিয়ক বরদাতিক সন্তুষ্ট করা তো কইনা ঘরিয়া ধর্ম হয় অকলমান মদ খুয়ালে জানিবা তাত মানে কি মহাভারত বিশুদ্ধ হয়ে গল হেৰি নহয় মাখন এই শুনচোন শুদ্ধ নহয় অশুদ্ধ গৰু হ'ব দিয়ক ইমান ডাঙৰ ডাঙৰ ঘটা ঘটি গ'ল আপুনি এল পি স্কুলৰ ৰাস্তা তাই বানানত মে লাগি আছে ও ভাইজান কি কৈবা এতিয়া হে মেডামজনী মনটো ঘূৰাই আনিব পাৰিবা জানো ৰ'বাচোন বাৰু মই আইগৰাকীৰ লগত আলোচনা কৰি চাওঁ আলোচনা কৰিবলৈ কি দালা আছে মাটি বন্ধ কৰি দিয়ক আৰু যিমান মাল লিখিছে চাৱাৰদাৰ দিয়ক আমাৰ বিহাৰত মে তো দাৰা ঘৰিয়াক সন্তুষ্ট কৰোঁতে কৰোঁতে কইনা ঘৰিয়া লান্নাচাৰ বনি যায় কৃষ্ণ অপরাধ বিনাশন তজু নামে ও ভাইজান মেডাম কলে গৈছে ন ওলাই গৈছে কেনিবা বোলাচোন বিচাৰি যাওঁ সেইজনী খঙৰ ভমকত কি কয় ঠিক নাই আহাচোন অ অ হয়েতো কৃষ্ণ বচাবা আৰু তেখেতক ভাই মই শৰতজন নেকি ভালদৰে ধৰিবি দেই দে কোনে দিছে আপা একটা দিছে খুলছুন খুলু না মালৰ অৰ্ডাৰ দিয়াই নাই মালৰ বটল আহি পালেই যে কাগজ এখনো আছে পঢ়চোন জীৱন সংগীজনীৰ লগতে বধ হুঁচৰিকাই বিয়াখন পাতি ল'লে ভতকাই ভাল হয় ডাঙৰ বটল এটা দি পঠাইছোঁ মালাডাল তাতেই পিন্ধাই বধ হুঁচৰিকাই বিয়াখন পাতি মদতে জত দীঘুকাই জীৱনটো উচৰ্গা কৰে যেন মোৰ লগত কোনো সম্পৰ্ক নাৰাখিবলৈ দি পম্প অম্প বিনম্ৰভাৱে অনুৰোধ জনালোঁ ক'ত বা গেল মোল্লাকে নেকি ক'বা চাই কিনে কোন মোল্লাক নহয় ডিজাইনটো অকণ বেলেগকে দিওঁ বুলি ভাবিছিলোঁ খুলিয়েই পেলাওঁ দিয়ক নুমল কৈ জিদ্দি মালিক ৰছী এডাল লৈ আছোঁ যা অ নহয় ৰত ৰ ইমান সৰু কথাত তুই চুইচাইড কৰিব নালাগে ৰ মই চুইচাইড নকৰোঁ
ইয়ার মই ডিঙিত রসিডাল এনেকে বান্ধি লৈ ওলমাই থৈ দিম ও হই নেকি রলুই আনি আছো অলমা মুতাসা আনিবি ও এতিয়া কি কৰো দাদা ও মেডাম কি হল আপোনালে খাবলে আনিছিলো মই ভাত নাখাও বুলি কোৱা নাই জানো ওই ভাত নহয় নহয় মেডাম জলপান হে ফ্ৰম মই একো নাখাও নাখালি তো আপোনাক চেলাইন দিবা লাগিব মেডাম এ আমাৰা ও মেডাম ও গাহিৰুতে কাৰে গুড়ে আলাব আছে হব দক ময়ে খাই পেলাম বটল তুলে নেকি কিয় চাই আছে ফুৰ্তিত নহয় নেখা যদি পেলাই দিওঁগৈ মানে কান্তলীয়া চৰত ও খাব মই গিলাচ দুটালৈ আহোঁগৈ ৰ'ব বাদাম আছেনে নাই মই কিনি আনিম ৰ'ব চৰি দাদা ভুল হৈ গ'ল দাদা ভুল নহয় পাপ হৈছে বুলি ক হয় দাদা কিবা এটা কৰিব লাগিব শুন মুঠতে দায়িত্ব তোক দিছোঁ তই বিয়াখন তাৰিখ মতে পাতিবই লাগিব আৰু শুন কওক মই কিন্তু বিয়া দুৰ্গাকেই কৰিম আপোনাৰ কথা পাই গম পাইছোঁ কিবা এটা কৰিব লাগিব দিয়ক গিলাচ দুটা আনো নেকি কেইডোখৰমান বৰফো লৈ আহিবি থেংক ইউ দাদা চৰি দাদা এনেকৈ থিয় হৈ থাকি থাকি কষ্ট হৈছে নহয় কষ্ট অলপ পিছতে দূৰ হ'ব কেচটো কিবা নাস্তা নাস্তা হ'লনে তই ৰাতিপুৱা ইয়াতে কি কৰছা কাহে বিয়া বুলি ৰং কৰিব নালাগে নালাগে বিয়া কেনচেল যা কিয় কেচটো মানে নেস্ত নেস্ত না হ'ল এই নেস্ত নেস্ত নহয় অ হেস্ত নেস্ত আরে মিনিংটো বাদ দিয়ক না ফিলিংটো বাদ মাৰক তো ভালে ভালে গেলি না এৰপৰে আৰে ৰব না এরকম ঘপককে নে কি রকম কেনচেল যাব পাৰে বিয়াটো মই মেডামৰ লগত কথা পাতি আহো তুই কত যা তই সেলকাই বিয়া খাব নাপাব বুলি ভয়তো না সেকে তার হব মই ইমান বিয়া কোৱা নাহি আছো তো তেওঁলোকৰ মিলনটো কৰাবলৈ মই লাগিন কম কষ্ট কৰা নাই মালা মাৰকে আজি সব বাতিডাল মাৰি কিনি গোটেই ঘৰ কালা কালা কৰি দিম মই শ্বশুৰকে নাথ খাব মন নাথাকিলে মই কি কৰিম এইবিলাক কথা মদৰ লিষ্টখন দিয়াৰ আগতে চিন্তা কৰিব লাগিছিল জিলাতে মানুহে ছচাইট কয় আমাৰ ছাৰে যদি তেনেকুৱা কিবা এটা কয় আমাৰ দৰমহাটো কোনে দিব হে তোৰ মামাই দিব হে তই মোক বুজাব নালাগে তাত মদৰ নাম লিখা আছিল সেইখন ক'ৰবাত দোকানৰ লিষ্টহে কেইবাৰ বুজাব লাগে আপোনাক সেইখন জে ডিয়ে লিখা জে ডিৰ হাতৰ আখৰ মই চিনি পাওঁ অ' ভিন্দুৱে লিখা জে ডিয়ে লিখা লিখিছিল চাগে কিবা জুতিত আপুনি যোৱাৰ পিছত নাখাই দিয়ক আপুনি গৈ পেলাই কণ্ট্ৰল কৰিব সেইবুলি মই মোৰ জীৱনটো ধ্বংস কৰিব নোৱাৰো নহয় কৃষ্ণ কৃষ্ণ মইনো জীৱনটো ধ্বংস কৰিবলৈ কেতিয়া ক'লো আই মই ক'ব গৈছিলো যে সেই আগধন যে দিলো সেইখিনি কেনেকৈ উভতাই আনো সেইটোহে বাদ দে আগধন
মুঠৰ ওপৰত এখন ঘৰত তৃতীয় দিনা আৰু বিয়াৰ কোনো কথা যেন নচলে কৈ থলো সা কলো গল হে না খাই নবই উলাই গিছে কি করে ঠিক নাই আজি ও মুইতে কি যদি কি হব হে ওই গুরু পিতন লাগে তো ওই কা কথা কইছা তুই আমার জিদ্দি মালিকক মোরা কথা কিও কইছা পিমো জেলাতে মানুষ সোসাইট কয়ে আমার সাহে যদি তিনি কো কিবা তা কয়ে আমার দমহা তো কোনে দিব হে তোর মামাই দিব হে মালিকৰ ওচৰত ইমান পিক পেগাই থাকিবা কাই দিছিল তো হুসা কথা তুই কইছু কিবা হুসা কথা তুই কইছু কিবা কুটি জুনি যেন একেবারে মুহত মাগান্ধি হে যা বিছৰাই আন মালিকক কিবা ৰেঙনি দেখিছানে আখাৰ সূৰ্যগ্ৰহণ চলি থাকিলে ক'ত আখাৰ ৰেঙনিডাল দেখিবা চে তেওঁলোকৰ ঘৰ পাওঁ কোনো নাহিল নহয় হেৰ লাজ পাইছে কমচে কম ক্ষমাটোতো খুজিবলৈ আহ সেইটো কথা ক'বলৈকেতো কালি পা চুপ লৈ আছো অঁ আহক আঁতৰি এইখন কি অপৰাধ কৰিলে কওকচোন আপোনালোককনো ইমান খকেট হৈছিল নে মদৰ যদি ইমান মদ খাবলৈ মন আছিল আমাকতো মনে মনে কোৱা হ'লেও হ'লহেঁতেন আনি দিলোহেঁতেন এতিয়া খালে নে নিজৰ ভৰিতে উজুতিটো কোনে যদি খালে ব্ৰেইনত চুলিৰ বাহিৰে ঘিউ বোলা বস্তু এটাও থাকে বিপদত পৰাৰ কথা কৈছোঁ সেইখন আচলতে কইনা ঘৰলৈ দিয়া চিঠি নাছিল ভুলতেহে এইখিনি পালেহি গোসাঁই দিয়া আচল চিঠিখন মই পিছত জেউতিক দিছিলোঁ কিন্তু কপাল বেয়া থাকিলে বিনামেঘে বজ্ৰপাত বুলি কথা এষাৰ আছে নহয় কি কৰিব আৰু কপালৰ লিখন আচ্ছা ৰ'বচোন চিঠিখন মানে আপোনালোকে কইনা ঘৰলৈ লিখা চিঠিখন নহয় হয় আকৌ বোলে নহয় এই চিঠিখন নহয় কথাটো হয় বুলি কৈছোঁ ৰ'ব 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 আপুনি মানে কইনা ঘৰলৈ যিখন চিঠি লিখি আনিছিলে সেইখন চিঠি এইখন নহয় সেইখন পিছত পৰিলে আগতে বেলেগলৈ দিব লগা লিষ্ট এখন মেডামৰ হাতত পৰি গ'ল কথা সিমানেইতো আপোনালোক বহক মই 5 মিনিটত কামটো ছেটআপ কৰি আহি আছো আঁতৰি সাৱধান কিন্তু শাস্ত্ৰত লিখাই আছে নহয় বোলে হস্তিৰ পিছলৈ পাওঁ গধূলিতে গধূলিতে দবা কোবাওঁ হালধীয়া চৰাই বাওধান খাই মই থাকিলে আপোনালোকৰ টেনচন নাই বিন্দাছ বহি থাকক মই আহি আছো মোৰ মাতাষাৰ দিয়া সংগীত নেলাগে নেকি প্ৰভু হিৰণ্যকশিপুৰক নৰসিংহই ফলা দি একেবাৰে ফালি পেলাব আইগোসানীয়ে তেন্তে কি কৰা যায় এতিয়া কাকতি ঘোষা এটা গাই হাত জোৰ কৰি ৰৈ থাকক হানি সিং বাপৰ গান শুনি শুনি কাকতি ঘোষা ভাগ পাহৰি থাকিল নহয় কেনেকুৱা আছিল এনেকুৱা মই পাহৰিলো ঐ জিতি মালিক কত গিছিলি রে দুখ কি লাগে নহয় রে তুই কিছু না খোয়া করে উলাই গিছা না আমি মুড়িবা যাওয়া বলে ভাবিছিলুম নহয় তোর অন্তরটা ভাঙি গিছে না এক প্যাকেট ছুলাই খাবি নাকি ভালে ভালে ইয়ার পাউলা মা কসম কুসুম এক প্যাকেট খাই দি তোর পুরা 300 নাকি হয়ে যাব এই একে সরত হব দে মুইয়ে 2 প্যাক মারি দিন তোর 300টা নাইকিয়া হয়ে যাব চাওকচোন মেডাম আমি এনেই ভুল ভাবি আছিলোঁ মেডাম আমি বোলো এনেই ভুল ভাবি আছিলোঁ সেইখন বৰযাত্ৰীৰ কাৰণে দিয়া লিষ্ট নহয় বেলেগ লিষ্টহে চাওকচোন তিলটোকে তালটোকৈ কি হৈ গ'ল আমাৰ খাওঁতকৈ ওলাই আহক মেডাম নাহিল যে ক'লৈ যাব লাগে কিয় দেউৰাক অহা নাই আগফালে বহি আছে খাওঁতকৈ ওলাই আহি মাত এষাৰ দিয়ক সি আকৌ ভাবি নামকজনী হৈ এনেকৈ বহি থাকেনে মেডাম কিবা এটা কৈ আছো মই তই ভালে ভালে ওলাই যাচোন ইয়াৰ পৰা অঁ কেনেকুৱাখন কৈছে চোৱা ভুলবোৰ ভাঙি আকাশখন ফৰকাল হ'ল সেইখন চিঠি আপোনালৈ দিয়া নাই বুলি ক্ষমাও খুজিছে সি আপুনি এতিয়াও বুজি পোৱা নাইনে তই মোক বুজাব নালাগে তাত মদৰ নাম লিখা আছিল সেইখন ক'ৰবাৰ দোকানৰ লিষ্টহে কেইবাৰ বুজাব লাগে আপোনাক সেইখন জে ডিয়ে লিখা জে ডিৰ হাতৰ আখৰ মই চিনি পাওঁ অ' ভিন্দয়ে লিখা জে ডিয়ে লিখা লিখিছিল চাগে কিবা জুতিত আপুনি যোৱাৰ পিছত নেখাই দিয়ক আপুনি গৈ পেলাই কণ্ট্ৰল কৰিব তই গলিনে ভালে ভালে ইয়াৰ পৰা এই আপুনি অকণ বেছি কয় দিয়ক
হৰি গালত হাত ফুৰাই আহিছে যে আতৈ কি হ'ল মহে কামুৰিলে খজুৱাই আছে অঁ মহৰ স্বাস্থ্য চাগে মেডামৰ হাতখনৰ সমান মেডামে চৰিয়ে লাহেকেহে মৰমত হা মেডামে মৰমত চৰিয়ে কোনদিনা শুনিছা একেবাৰে ফালি পেলাইছে বুলি নোকোৱা কিয় ইমান কষ্ট কৰি মিলখন কৰালোগে চালা মদৰ কাগজ এখনে চব চেজ কৰি পেলালে চাই থাকা আজি মই কি কৰি আছো চাই থাকা তই কজোৱা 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 ফালি পেলাম আজি মই কৃষ্ণ কাক ফালিবা মদলিছখন ব্ৰেইনৰ ট্ৰান্সাৰ আগৰ পৰাই কিবা চিগি আছে নেকি বাৰু এখেতৰ ব্ৰেইন বোলা বস্তুটো থাকিবও লাগিব নহয় মোৰ ভৰসাতহে জীয়াই আছে এৰা ভালেই কৰিলে মোক ভিতৰলৈ নপঠালে নহ'লে ময়ো গালে পিঠিয়ে চব মোহাৰি মোহাৰিহে পিছত ওলাই আহিবলগীয়া হ'লহেঁতেন এৰা দুৰ্গাই কালী ৰূপ ধাৰণ কৰিলে যোনেই যাব তাকে ফালি পেলাব তথাপিও মই আমাৰ এওঁক লগত লৈ গৈ বুজনী এটা দি আহিম বুলি ভাবিছোঁ এৰা বুজনী দিয়া বাহিৰেতো আমাৰ হাতত কৰিবলগীয়া একো উপায় নাই মই গৈ থাকোঁ দিয়ক তেনেহ'লে বাপজন আপুনি এফালৰ পৰা কিবা ছিগনেল পালে মোক জনাব আৰু ঠিক আছে কৃষ্ণ প্ৰভু চে বহুত বেয়া হ'ল কথাটো হয় দে হঠাৎ যে কি হৈ গ'ল শাশুৰা ইত্যা কষ্ট কৰি কিনে মিলনটো কৰালোঁ পিছে ভাগ হৈ গ'ল কমচে কম বিয়াটো পাতি কিনে চবকেতো খুৱাই যাব লাগিছিল ইমান টেনচনৰ মাজত তই খোৱাতে লাগি আছ খকে ধৰাটো বিয়াখন হৈ গ'লেতো এইটোতো লাইট কেছ হৈ গ'লতো না চব গিৰিয়েকেতো ঘৈণীয়েকৰ পৰা মদ খোৱাৰ কাৰণে গালি খায় পিছত মই ভাল বিয়া হৈ যায় তেখেতনো এই মদৰ লিষ্টখন দি পঠিয়াবলৈ কি দৰকাৰ আছিলে হয় দিয়ক খাবলৈ কিবা আছে নেকি অলপ আগতে ভাত খাইছিলিহে আকৌ খাব হ'লেই নে তোৰ অলপ আগতে খাইছিলি নেকি এই টেনচনত মই মানে পাহৰি থাকিলোঁ আৰু এই কামত মই মিলাগি আছো না পিছে আজি তই কেইটা ৰুম ৰং কৰিলি বিয়া নহয় বুলি ক'লেই দেখোন এতিয়া ৰং কৰি কিনে কি লাভ খাব লাগিব আছেনে যি খাও উলিয়াই খাই থাক খকে ধৰাটো এইটো বি খালি আছে আৰু হকে ধৰা মোক কৈছে খালি ভাতটোকে খাব লাগিব ইয়ে ৰাম ভাত বিনে হিয়া আছে শাশুৰকে নাটি এনে মিছা মিছা গালি দি কিনে গুচি গ'ল হেল্ল' আ কোমল ক হয় নেকি তই কথাটো নিজে কৈছিল নে ঐ অলগত সেইখিনি সাহস নাই তোৰ তই সিহঁতকেইটাৰ ওপৰত ভৰসা কৰি তই কিয় ওলাই আহিলি ভুল নিজে কৰিছ যেতিয়া ক্ষমাও নিজেই খুজিবি ই বেটা সাহস নাই তাত এই বুঢ়ীমাৰলৈ ইমান ভয় এই তাই কিবা খাই পেলাব নেকি তাইৰ আক্ষণি নেকি হা এটা কাম কৰ আকৌ অলপ পিছত গৈ খবৰ এটা লৈ আহিবি কি তই আহ আজি তোৰ ঠেং মই ভাঙি আছো খাবি নেকি কি বগা অমৃতা কি বগা অমৃত তুই মাথা মুণ্ড চুলাই কথা কৈছো ওলাই ইয়াৰ পৰা হ'ব দেই ইতা এতে থৈ গৈছো খাবি কোমল পুলিচে কৈছে এইখন বোলে কিবা বজাৰৰ লিষ্টহে আছিল এই চিঠিখন যে বৰযাত্ৰীৰ কাৰণে দিয়া নহয় তাকে ক'বলৈ আহিছিল সেইখন বোলে ভুলতেহে ইয়াতে দিলে এতিয়া মেডামক কথাটো ক'লে নে নাই ময়ে ক'লোগৈ বিশ্বাস কৰিব জানো তেখেতে নিজৰ কথাটোকে কেনেকে খামোচ মাৰি ধৰি থাকে নাজানা জানো তুমি তাৰমানে বিয়াখন চাচপেনা হয় চব আশা হেৰাই গ'লো মাখন শ্বশুৰা আজ মাটিডাল মাৰি কিনে চব কালা কালা কৰি দিম ঐ জয় দুৰ্গা নমস্তিতে সৃষ্টি নামে সংস্থিতে নমস্তিতে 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 নমো নম ঐ পাগল হৈছ তহঁতি জয় মা দুৰ্গা যা দেৱী সৰ্বভূতে দুৰ্গা ৰূপে সংস্থিতে যুগে যুগে ঐ চুপ শান্ত হওক মা মা মই তাৰ মাক তুই ইংকা আঁতৰে আঁতৰে
উমি উমি জুলি মুরাত কুড়ি ভুমুক কুড়ি জুলাই ভাল দেখুন শুই থাকবলে কইসুনে নাই নহয় রতর তুই কথাটা একবার নিজে ভাবিস তো তুই এনে এঙ্গা মানু পথাই পথাই সোত ফুটাই মুরাত কুড়ি তুই তোর নিজের যুদ্ধখান নিজে লাগিসা সুন্দরপুর গেস্ট হাউস সহযোগ করিলে হিমালয়ান ইম ফেস ওয়াশ আর ডিএনডি মচ্ছরোকা ইএনডি